Welcome to my YouTube channel Papu Priyam. Guys, more video jodi prothombarar babe saisi tenole swagotam janaisu jodi agor pora sai tenole dhonnobad. Guys, aji ako guwahati aisu. Kiyo aisu video to hekoloi sale nichoy gom pabo. Muk dada ejone 12:30 manot phone korile aji. Phone kori kole je eta audition ase. Producer ejone eta audition lobo. So artist kejonman loga hoise. So দাদাই মোক ক'লে কোৱাৰ পাছত মই ভাবিলোঁ মোক ক'লে যে কি তিনিটা আহি পাব লাগিব তো মই ক'লোঁ কি দাদা ঠিক আছে মই গৈ আছোঁ তেতিয়া 1:30মান বাজিছিল চ' দাদাই কোৱাৰ পিছত মই তাড়াতাড়ি ভাত পানী খাই আহি গ'লোঁ মোৰ আজি ডেষ্টিনেশ্যন হৈছে কলাক্ষেত্ৰ শংকৰদেৱ কলাক্ষেত্ৰ চ' গাইজ দাদাক ধন্যবাদ জনাইছোঁ মোক মাতা বাবে এতিয়া তালৈকে গৈ লওঁ চ' গাইজ মই এতিয়া আছোঁ জালুকবাৰীত এতিয়া এইবোৰ বাছ দেখিছে সেই বাছত উঠি মই কলাক্ষেত্ৰলৈ যাম মোৰ ডেষ্টিনেশ্যন বলক যাওঁ A few moments later. So guys, finally মোৰ আজিৰ ডেষ্টিনেশ্যন শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ তালৈকে আহি পালোঁ দাদাক ফোন কৰিলোঁ দাদা ৱেইট কৰি আছে মোৰ লেট হ'ল বাৰু 3টাতে মাতিছিল এতিয়া 2 ঘণ্টা বেছি হৈ গ'ল চ' ভিতৰলৈ যাওঁ So guys, এনেকৈ ফাইনেলি টিকট কাটিলোঁ আমাৰ এডাল্টৰ বাবে 30 rupees কলাক্ষেত্ৰৰ ভিতৰলৈ সোমাবলৈ হ'লে 30 টকা টিকট কাটি সোমাব লাগিব চ' টিকটটো কাটি সোমালোঁ চাওক কি ধুনীয়া এটা পৰিৱেশ চ' গাইজ ফাইনেলি টিকট কাটিলোঁ 30 rupees ল'লে এডাল্টৰ বাবে চ' টিকটটো কাটিলোঁ কাটি লৈ ভিতৰত সোমালোঁ সোমাই চাওক ভিতৰ পৰিৱেশটো এবাৰ চ' আন্ধাৰ হৈছে চ' এতিয়া মই কলাক্ষেত্ৰৰ যিখিনি আছে বাৰু যিখিনি দেখাব পাৰোঁ আপোনালোকক শ্বৰ্ট ভ্লগ হিচাপে দেখাম তাৰপিছত মোৰ আজিৰ যোনটো এইম দাদাজনে মোক মাতিছিল চ' দাদাজনক লগ কৰোঁ লগ কৰি কি কয় গোটেইখিনি ডিছকাছ কৰি লওঁ তাৰপিছত গোটেইখিনি দেখাম কলাক্ষেত্ৰত কি কি আছে So guys, বহুখিনি দেখালোঁ 50% দেখালোঁৱে
আৰু দেখুৱাবলৈ আছে ফাৰ্ষ্ট মই দাদাক লগ কৰি লওঁ কাৰণ ইফালে দেৰি হৈ যাব দাদাক লগ কৰাৰ পিছত অলপমান আন্ধাৰ হ'লেও ভাল লাগে লাইট চাইট দিব আৰু পৰিৱেশটোৱে কিবা চেঞ্জ হৈ যায় কলাক্ষেত্ৰৰ যেতিয়া আন্ধাৰ হয় সো দাদাক লগ কৰি লওঁ তাৰপিছত কণ্টিনিউ কৰিম মই প্ৰথমবাৰৰ বাবে মোৰ ব্লগত দুটা বস্তু আনবক্সিং কৰিম মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ ফাইনেলি আহি পালে বস্তু দুটা এটা হ'ল ৰেড চেলৰ ইস্ত্ৰি ভাল প্ৰডাক্ট হয় ইউজ কৰি ভালে পাইছোঁ আৰু এই বস্তুটোৰ 2 ইয়াৰ্ছ ৱাৰেণ্টি দিছে এইখানে কাৰ্ড 2 ইয়াৰ্ছ ৱাৰেণ্টি ভাল প্ৰডাক্ট কাৰণেতো ৱাৰেণ্টি দিছে ন 2 ইয়াৰ্ছ তাৰপিছত আৰু এটা বস্তু লৈছোঁ সেইটো হ'ল লেড নাইট লাইট একচুৱেলি এইটো ড্ৰিম লাইট বুলি কয় ভাল প্ৰডাক্ট আপুনি শোৱাৰ সময়ত ৰাতি লগাব পাৰে বেলেগ বেলেগ কালাৰ আহে ধুনীয়া লাগি যায় মানে ফ্ৰী লাগি যায় আৰু 1 hour later. So guys, দাদাহঁতক লগ কৰিছিলোঁ লগ কৰি অলপমান ডিছকাছ কৰিলে অডিশ্যন কেতিয়া হ'ব আৰু ফিল্মখনৰ বিষয়ে আৰু এনেকৈ কি হ'ব গোটেইখিনি ক'লে চ' দাদাহঁত গুচি গ'ল তাৰপিছত মই অলপ দেৰিকৈ যাম যিহেতু আহিছোঁ ভ্লগটো কণ্টিনিউ কৰোঁ কলাক্ষেত্ৰৰ চ' গাইজ আৰু মিউজিয়াম আৰু পাৰ্ক আছিল কিন্তু মোৰ মোবাইলটো বেয়া হোৱাৰ বাবে আৰু দেখুৱাব নোৱাৰিলোঁ বেয়া নাপাব যদি মোৰ আজিৰ ভিডিঅ'টো ভাল লাগিছে দেন প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব যে মই দি থকা ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ পায় চ' টেক কেয়াৰ বাই বাই